এযোৰ ধুনীয়া কাপোৰৰ লগত এটা মেচিং জুৱেলাৰী সেট পিন্ধিবলৈ আমাৰ সকলোৰে বিশেষকৈ মহিলাসকলৰ খুবেই মন যায়। বিয়া বা কোনো পাৰ্টিত অকণ ইউনিক দেখিবলৈ আমাৰ ইচ্ছা যায় আৰু সেইবাবে মই এযোৰ ব্লু কালাৰ কাপোৰৰ লগত মিলাই এযোৰ ইয়াৰৰিং বনাইছোঁ আৰু এই ইয়াৰৰিংযোৰ দেখি বেলেগে অৰ্ডাৰ দিছে আৰু ইয়াৰৰিংযোৰ কেনেদৰে বনালোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম যাতে আপোনালোকেও পিছত বনাব পাৰে। ভিডিঅ'টো শেষলৈ চাবলৈ নাপাহৰিব। হেল্ল' ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আজি মই এই কাণফুলযোৰ কেনেদৰে বনালোঁ এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম। তো আহক অকণো পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ বাবে আমাক লাগিব হোৱাইট এণ্ড গল্ডেন বিটছ, এংকৰ ব্লু কালাৰ থ্ৰেড, প্লাষ্টিক ৰিং, নাইলন থ্ৰেড, বেজি, কেঁচি আৰু আঠা। প্ৰথমতে আমি বেজিটোত এনেদৰে ব্লু কালাৰ থ্ৰেড সুমুৱাই ল'ম। ডাবল কৰি লৈছোঁ মই। এতিয়া এনেকুৱা প্লাষ্টিকৰ ৰিং পায়, আপোনালোকৰ পচন্দ অনুসৰি সাইজটো ল'ব পাৰে। সূতাডাল কেনেদৰে দিম প্ৰথমতে ভালদৰে চাই ল'ব। এইবাৰ বেজিটো আমি মাজেৰে উলিয়াই আনিম। এতিয়া এটা গাঁঠি আমাৰ হৈ গ'ল। এতিয়া আমি ৰিংটো ওলোটাই দিম, দি যাতে এই সূতাডাল এক্সট্ৰা সূতাডাল আমাৰ যাতে চিকিউৰ হৈ থাকে, তলত যাতে সোমাই যায় তেনেদৰে আমি গাঁঠি দিম। একেই দেখিছেনে কেনেদৰে কৰিছোঁ? আৰু সেইডাল আমি তলেৰে এনেদৰে উলিয়াই লৈ যাম। তেতিয়াহ'লে সেইডাল তলত লুকাই থাকিব। আকৌ একেধৰণে সূতাডাল পিছফালে থাকিব, বেজিটো মাজেৰে সোমোৱাই যাব আৰু সেইডাল তলেৰে উলিয়াই দিব। এক্সট্ৰা সূতাডাল তলেৰে উলিয়াই দিব যাতে সি চিকিউৰ হৈ থাকে। এতিয়া কাটি দিলোঁ সূতাডাল। এতিয়া আমাৰ ৰিংটো এনেদৰে আমি কৰি গৈ থাকিব লাগিব কমপ্লিট নোহোৱালৈকে। আমাৰ কমপ্লিট হৈ গৈছে। এতিয়া আমি শেষৰখিনি কেনেদৰে দিম চাব। এইটো আমাৰ লাষ্ট। তাৰ ওচৰৰ যিটো মানে কি লুপ থাকে সেই লুপটোৰে আমি সোমোৱাই বেজিটো উলিয়াই দিম পিছফালে। দেখিছে নহয় সূতাডাল আমাৰ পিছফালে থাকি গ'ল। এতিয়া আমি ইয়াতে জাম্প ৰিংটো এটাচ কৰি দিম, গাঁঠি দিম আৰু জাম্প ৰিংটো এনেদৰে দিম যাতে ই সমানে চিধা হৈ থাকে। ৰিংটো যেনেকৈ থাকিব জাম্প ৰিংটো তেনেদৰে থাকিব লাগিব। প্ৰথমতে অকণমান বেকা হ'বই, তাৰপিছত চিধাকৈ আমি মিলাই দিব লাগিব। চিলাইখিনি মই অকণমান এটা অসমীয়া শাৰীৰ নিচিনা কৰিছোঁ। তাৰমানে এফালৰ পৰা আনটো ফালে লৈ গৈছোঁ, আকৌ আনটো ফালৰ পৰা এনেদৰে ওলোটাই লৈ আহিছোঁ। দেখিছে নহয় সমান হৈ গৈছে ৰিংটো। এতিয়া আমাৰ ওপৰৰ ফালৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম মই। দেখিছেনে সমান হৈছে ৰিংটোৰ লগত।
এতিয়া আমি পিছফালৰখিনিৰে আমি সুমুৱাই দিম তলত সূতাকেইডালৰ তলেৰে বেজিটো সুমুৱাই দিম দি এই সূতাডাল আমি কাটি দিম যাতে সূতাডাল আৰু উলিয়াই নাথাকে দেখিবলৈ বেয়া নহয় আৰু সিকিউৰ হৈ থাকিব এতিয়া আমি কাটি দিম অকমানো গম নাপায় কাটি দিয়া বুলি এতিয়া আমি বিটছ খুৱাম গোল্ডেন বিটছ চাৰিওফালে তাৰ বাবে মই বেজিত নাইলন থ্ৰেড সুমুৱাই লৈ এনেদৰে কাঠি এটা দি ল'ম বিটছ সুমাওতেও নাইলন থ্ৰেডডাল আমি তেনেদৰে লৈ যাম যেনেদৰে আমি এংকৰ থ্ৰেডডাল নিছিলোঁ এতিয়া প্ৰথমতে আমি এটা গাঁঠি দি লৈছোঁ ইয়াতে বিটছৰ কাম কৰি খুব ভাল লাগে মোৰ আপোনালোকে যদি চেষ্টা কৰে আপোনালোকৰো ভাল লগা হৈ যাব এতিয়া মই দুটা গাঁঠি দি ল'লোঁ গাঁঠি দি লোৱাৰ পিছত এক্সট্ৰা যেডাল থ্ৰেড আছিল সেইডাল কাটি অকমান লাইটাৰৰ সহায়ত পুৰি দিম এই এক্সট্ৰাডাল আমি এতিয়া কাটি দিম আৰু নাইলন থ্ৰেডডাল লাইটাৰৰ সহায়ত পুৰি দিছোঁ এইটো আৰু কেতিয়াও ওলাই নাহে এতিয়া এটা এটাকৈ আমি গোল্ডেন বিটছবিলাক এড কৰি যাম প্ৰথমতে সুমুৱাই লৈছোঁ বেজিত এতিয়া সূতাডাল পিছফালে মই আঙুলিৰে ধৰি ৰাখিছোঁ আৰু বিটছটোৰ ঠিক ওচৰৰ লুপটোৰে সুমুৱাই দিম আৰু সূতাডাল কিন্তু থ্ৰেডডাল পিছফালে থাকিব লাগিব আৰু মাজেৰে বেজিটো সুমুৱাই নিব লাগিব একে হয় গাঁঠিটো এটা হৈ গ'ল আৰু এনেদৰে আমি গোটেই সাৰ্কেলটোৱে কৰি ল'ম এয়া চাওক গোটেই ৰাউণ্ডটি হৈ গ'ল আমাৰ কমপ্লিট হৈ গ'ল শেষৰখিনিও আমি আগৰডাল যেনেদৰে দিছিলোঁ তেনেদৰে দিম এংকৰ থ্ৰেডডাল যেনেদৰে দিছিলোঁ এতিয়া চাওক এইটো লাষ্ট গাঁঠি আমাৰ এংকৰ থ্ৰেডডাল যেনেদৰে আনিছিলোঁ পিছফালেৰে সুমুৱাই তেনেদৰে এডালো আমি আনিম অকমান টাইট হৈ গৈছে বাবে মই ফ্লেট নোজ প্লায়াৰৰ সহায়ত উলিয়াই দিছোঁ বেজিটো এতিয়া কাটি দিছোঁ আৰু অকমান ওলাই থকাখিনি আমি পুৰি দিম আমাৰ হৈ গ'ল এতিয়া আমি হোৱাইটৰ মাজৰখিনি কৰিম হোৱাইট বিটছৰ বিটছ মই 5টা লৈছোঁ ইয়াতে দেখিছে আকৌ এবাৰ সুমুৱাই দিম থ্ৰেডডাল কিন্তু মই ওলাই দিয়া নাই আকৌ এবাৰ সুমুৱাই দিম তাতে বিটছৰ মাজেৰে এতিয়া টানি গাঁঠি দি ল'ম
দেখিবলৈ এনেকুৱা হ'ব। এতিয়া আমি দুটা গাঁঠি দি ৱায়াৰডাল কাটি দিম। কাটি এক্সট্ৰাখিনি লাইটাৰৰ সহায়ত পুৰি দিম। দেখিছে পুৰি দিছোঁ। এতিয়া এইটো আমি তাৰে মাজত এইটো গ্লুৰ সহায়ত আঠা খুৱাই দিম। আঠা খুৱাই দিয়াৰ পিছত এনেকুৱা হৈ গ'ল। এতিয়া আমি ওপৰৰ ইয়েৰিঙৰ হুকডাল লগাই দিম। তাৰ বাবে আমাক ফ্লেট ন'জ প্লায়াৰ লাগিব। এইটো আমি জাম্পৰিংটো অকণমান বেকা কৰি দিম যাতে ইয়েৰিঙৰ হুকডাল আমি সোমাই দিব পাৰোঁ। এনেদৰে সোমোৱাই দিছোঁ। এতিয়া আমি আকৌ চিধা কৰি দিম। দেখিলে নহয় কেনেদৰে অতি কম সময়ৰ ভিতৰত আমি এযোৰ ধুনীয়া কাণফুলি বনাই উলিয়ালোঁ। আপোনালোকৰ মন পচন্দৰ কাপোৰযোৰৰ লগত এনেদৰে কালাৰ মেচিং কৰি জুৱেলাৰী বনাব পাৰে। ভিডিঅ'টো চাই কেনে পালে মোক জনাবলৈ নাপাহৰিব। ধন্যবাদ।